খুব ধুনীয়া এটা স্পেশাল ৰাউণ্ড এয়া হৈছে লাভ ষ্টৰী আমাৰ ভিউৱাৰছে খুব ভাল পায় মই ভাল পাওঁ না পাওঁ তুমি ভাল পোৱা নোপোৱা ভিউৱাৰছে ভাল পায় কিন্তু মানে সব আমি লড়া ছোৱালী একেলগে ডাঙৰিছো ন স্কুলত মানে এই সব ফ্ৰেণ্ডছ আৰু আমি সেইটো আমাৰ কেতিয়াও ডিস্কাশ্যনত যোৱাও নাই মেবি মোৰ ফ্ৰেণ্ডছ কেইটা বা আমি অলপ বেলেগ টাইপৰ আছিলো নাজানো প্ৰেম চ্ৰেম সেনেকুৱা একো সেইবোৰ লৈ আলোচনাই হোৱা নাছিলে গুৱাহাটীৰ লোকেল ল'ৰা ভাই পঢ়িব গৈ কিনে সেইবোৰ হৈছে পঢ়িব গৈ কেলকাতাত গৈ মোৰ সেইবোৰ হ'ল সেইবোৰ হ'ল বাৰু এটা বেলেগ এক্সপিৰিয়েঞ্চ এটা পালোঁ লাইফৰ বহুত ট্ৰেজেডি কিবা কিবি গ'ল কেনেকুৱা হাত কাটা নাই কেতিয়াও হিন্দু মুছলিম অসমীয়া বিহাৰী মাৰোৱাৰী বেংগলী সেইবোৰ একো বস্তু মই পোৱাই নাই সেই বস্তুটো মই সৰুৰ পৰা ডাঙৰ হ'লো মানে সেইটো বস্তু এড কৰি দিওঁ মানে মই যদি কেতিয়াবা কাৰোবাৰ কিবা এটা ৰিজন ধৰা কাৰোবাৰ কিবা লৈ কিনে গালি পাৰোঁ মানুহক মানুহ হিচাপে ভাল পাব লাগে মানুহক জাতি ধৰ্ম বা সেইবোৰ লৈ কিনে কেতিয়াও জাজ কৰিব নালাগে সেইটো খুব বেয়া হেবিট চ' অ' লাভ ষ্টৰী তাৰপিছত তাত সেনেকুৱা শেষ হ'ল গুৱাহাটীত আহিলোঁ গুৱাহাটীত আহি কিবা কিবি অলপ ট্ৰেজেডি ফেজেডি গ'ল বহুত দিন তাৰপিছত কাম চাম কি হৈ যায় মানে মই এনেকুৱা টাইপ মানুহ মই মানে খুব লাইফত যেতিয়া কিবা এটা বেয়া বস্তু হৈ যায় ন সেইটো লৈ কিনে মই পিছত আলোচনাও নকৰোঁ আৰু সেইটো লৈ নাভাবোঁ মানে যোনটো হৈ গৈছে হৈ গৈছে আৰু মই মেমৰি এটা থৈ দিলোঁ ফাৰ্ষ্ট লাভ ব্ৰেকআপৰ সেইটো এটা যোনটো মই আজিলৈকে ফিল নকৰিলোঁ মানে এইটো ফিল কৰা বাকী আছে এতিয়াও একো নাম নাছিল এইটো আৰু আৰু সৰু আছিলে একচুৱেলি যোনে বনাই আছিলে মোৰ ফ্ৰেণ্ডৰ ভাই আছিলে কি নতুনকে ব্ৰেকআপ ছংটো বহুত পিছত ওলাইছে মই এইবোৰ আগতে বনোৱা হৈছিলোঁ এটা এটা মেমৰি থাকি যাব লাগে কাৰণ মই ভাবোঁ যে ফাৰ্ষ্ট লাভ ইজ অলৱেজ স্পেচিয়েল সেইটোৰ কাৰণে মই এটা মেমৰি থৈ দিছিলোঁ এইটো সৰুকৈ বনাব দিছিলোঁ বাট ই পাগলে বহুত ডাঙৰ বনাই দিলে বেছি ডাঙৰ আৰু ফিলিং নকৰিলোঁ বহুত পেইনফুল হৈ গৈছে ইটছ এ চিম্বল অফ গ্ৰ'থ বেচিকেলি মই এইটো পিছত এক্সটেণ্ড কৰিম আকৌ প্ৰেম হ'ল আকৌ ব্ৰেকআপ হ'ল তাৰপিছত ফাইনেলি লাষ্ট প্ৰেম হ'ল এতিয়া ধৰা চাৰি বছৰমান হ'ল ফ'ৰ ইয়াৰ্চমান হ'ল বাট
এৰ মোৰ কিবা মেবি মোৰ কিবা এই প্ৰেম সেম নহব সাগে লাইফত আৰু প্ৰেম সেম নহব সাগে এনেকে ইমান দুনিয়া লৰাটো এনেকে কৈ দিলে বহুতে দুখ পাব বহুত ছালি কমেন্ট দি থাকে মোৰ মই জানো মোৰ ইয়াত মেছেজেস আহে মই সদায় থ্যাংক ইউ কও মোক ইমান ভাল পোৱাৰ কাৰণে ইমান ডিয়ার কাৰণে ইয়া আহে বহুত আহে ইনষ্টাগ্ৰামত বহুত আহে বাট মই হেটো লৈ কিনে মই কাকো মিছবিহেভ কৰা নাই জলকে বা ডাইৰেক্ট কৈ আই লাভ ইউ প্ৰথমতে দাদা পাতে তাৰ পিছত দাদাৰ ৰেসপন্স না পালে তেতিয়া আই লাভ ইউ লিখি দিয়ে মানে ভাবে কি প্ৰথম কুললি হেণ্ডেল কৰে মানে সিরিয়াস রিলেশন আহি যাবলে তিয়া দাদা বুলি তারপর ফ্রেন্ড হোম ফ্রেন্ডর পিছত বয়ফ্রেন্ড যেটু হয় নর্মালি বাট তেওলোকে যেতিয়া রেসপন্স না পায় তেতিয়া মানে মই মানুহক মানে লুকস এবৰ দি জাজ নকৰো মই প্ৰথমতে মই এজ আ পার্সন মই ভাল পাব লাগিব আফটার দ্যাট মানে মোর হেই ভাল পাবা হেইটো হব যোনটো বস্তু মানে মই না ভাবো যে ভার্চুয়াল ওয়ার্ল্ড বা অনলাইন হেনেকে কিটা হব পারে প্রেম ইয়েস প্রেম অনলাইন কিটা হয় যোনকেটা হয় গুটেকেটা ইনফ্যাচুয়েশন হয় আর নহলে এনে কিবা এটা আৰু বাট ময়ো ভাবো একচুয়ালি প্রেম তো মানে অনলাইন নহয় মানে পাৰ্চনেলিটিটো ভাল লাগিব বা কথা কোৱা ষ্টাইল এট্ৰেকচন কিবা কিবি কাম গোটেই বিহেভিয়াৰ ভাল লাগে তেতিয়াহে হ'ব পাৰে ময়ো তেনেকে ভাবো মোক জানে মহাপটুৱা চিৰিয়াছ নহয় ইমান বাট যেতিয়া হৈ যাওঁ তেতিয়া খুব বেয়াকৈ হৈ যাওঁ চ' সেইটোৰ কাৰণে অলপ কিবা কিবি চলি আছে বাট মই বিৰাট ভাল পাইছোঁ যে এতিয়া মই কামত বিজি হৈ আছোঁ আহিম ৰবা এতিয়ালৈ আহি আছোঁ তাৰমানে কলকাতাৰ পৰা অহাৰ পিছত আকৌ দুবাৰ ব্ৰেকআপ হ'ল কলকাতাৰ পৰা অহাৰ পাছত এবাৰ ব্ৰেকআপ হ'ল এবাৰ ব্ৰেকআপ হ'ল তাৰপিছত এতিয়া আকৌ সেকেন্ড প্রেম তো মানে তোমার বহুত সিরিয়াস আছিল মই সেকেন্ড প্রেম ওয়াজ অলসো স্পেশাল মানে কি যেতিয়া মই ভাল পাম তো অবিয়াসলি মই পাগল হৈ যাম ভাল পাম না সিম্পল কথা ও যেতিয়া মই না পাম না পাম লাকি কোন বাজুনে থাকিব এনিওয়েজ তারপর এতিয়া আছে না নাই কিবা আৰু হে এৰা ধৰা হেবৰে চলি আছে মোৰ মানে ইয়া এতিয়া মোৰ এটা ইচ্ছা নাই মই এটা একদম অকলে থাকিব খোজোঁ একদম সঁচা কথা মই অকলে থাকিব খোজোঁ মই কাম কৰিব খোজোঁ কিবা এটা নাম বনাব খোজোঁ এটলিষ্ট মই যেতিয়া নাথাকিমে পৃথিৱীত মানুহে ক'ব লাগিব যে আচ্ছা এজন ভাল এক্টৰ আছিল কিন্তু মই কিবা এটা শুনিছোঁ কি দীপাংকৰ ৰয় কোনোবা অভিনেত্ৰীৰ লগত বোলে আছে একেলগে চলি আছে মানে এংগেজ কোনোবা অভিনেত্ৰী এগৰাকীক ভাল পায় দীপাংকৰে নাই অভিনেত্ৰী এগৰাকীক ভাল পাইছিলোঁ অভিনেত্ৰী এজনী ভাল পাইছিলোঁ বাট ভাল পোৱা থাকিব সদায় এতিয়া তেখেত মই শুনাটো মানে ইমানো মিছা নহয় অভিনেত্ৰী এগৰাকী ভাল মানে সেইটো কিবা কিবা এটা আছিলে আৰু সেইটো আছিলে বাট নাও তেখেতৰ এতিয়া বেলেগ এটা লাইফ ইমান গ্ৰ'থ নহ'লে মানে ৰিলেশ্যনটো আৰু ইয়া নহ'ল নহ'ব পাৰে মানে সেই আৰু এজ এ পাৰ্চন মই চাগে মোৰে ক'ৰবাত মই পাৰ্ফেক্ট নহয় চ' মই সেনেকৈ ভাবোঁ সদায় দেখিছে আমি কেনেকৈ কথা উলিয়াই আনিছোঁ আপোনালোকৰ কাৰণে দেই চ' এতিয়া তুমি কেনেকুৱা মানে ইন ফিউচাৰ যিয়ে হকে নহওক তেওঁৰ লগত হওক বা বেলেগৰ লগত হওক বা যোনে নহওক ইন ফিউচাৰ মানে ৱাইফ হিচাপে তুমি কেনেকুৱা মই বেলেগ মই সেইবোৰ একোৱে বুজি নাপাওঁ মানে ফ্ৰেণ্ড হিচাপে থাকক ৱাইফ হিচাপে থাকক গাৰ্লফ্ৰেণ্ড হিচাপে থাকক যি হিচাপে নাথাকক কিয় মানে মই অলপ সেই আৰু অলপ কেয়াৰ ল'লে মই ভাল পাওঁ বেলেগ একো নালাগে আৰু ৰেচপেক্টটো মাষ্ট যেতিয়া তুমি কাৰোবাক ভাল পাবা অবভিয়াছলি পজিটিভনেছটো সেই বস্তুটো আহিব তুমি ফোন কৰি থাকিবা তুমি ভিডিঅ' কলিং কৰিবা আজিকালি যিহেতু অপশ্যনছ আছে তুমি মিছা কথা ক'ব নোৱাৰা লাইভ লোকেশ্যন বিচাৰি দেট ইজ নৰ্মেল বাট তুমি যেতিয়া ভাল পোৱা সেইখিনি বস্তু তুমি হেণ্ডেল কৰি ৰিলেশ্যনটো চলাই যাব লাগিব বুলি মই ভাবোঁ যে কামোৰ খাই গ'লো লগৰকেইটাই জোকালে বুলি তোৰ ইমান ফোন আহি থাকে তোক ইমান ফোন কৰি থাকে সেইটোত যদি ফ্ল' গৈ কিনে তুমি নিজৰ ভালপোৱা মানুহজনী বা মানুহজনৰ লগত কাজিয়া কৰা সেইটো বেয়া কথা ফ্ৰেণ্ড নিজৰ সদায় নিজৰ ঠাইত ৰাখিব লাগে লাভাৰ এটা ঠাইত ৰাখিব লাগে ফেমিলি এটা ঠাইত ৰাখিব লাগে দুটা মিক্সআপ তিনিটা মিক্সআপ কৰি চ' জেনেৰেলি মানে ফানি ৱেত সুধিছোঁ দীপাংকৰে মানে কি এইটো কি বিচাৰে কিছুমানে ভাবে যে মই চাকৰি কৰা ছোৱালী বিয়া পাতিম মই ঘৰত থকা ছোৱালী বিয়া পাতিম বা মই মোক দেখা এনেকুৱা ওখ লাগিব চাপৰ লাগিব ত' সেইবোৰ কেনেকুৱা মই ক'লো মই কথাৰ মাজতে কৈছিলোঁ তোমাক মই লুকছ ফুকছ একো দি মই নে কাষ্ট ৰিলিজন একো লৈ মোৰ জাজমেণ্ট মই নিদিওঁ মই আগতে মানুহজনীক মই ভাল পাব লাগিব মোক ভাল পাব লাগিব মোক কেয়াৰ ল'ব লাগিব মোৰ সৰু সুৰা ভুলবোৰ ইগনৰ কৰিব লাগিব মানে বেছি ডাঙৰ নহয় সৰু সৰু কৰোঁ মই মাজতে ইগনৰ কৰিলে তেতিয়া ৱেল এণ্ড গুড ভাল আৰু লাষ্ট প্ৰশ্ন
প্রেম বলি কলে তুমি কি বুঝা প্রেমৰ হৈংগা মানে একটা হিসাবে নহয় মানে মানুহ হিসাবে মানে প্রেম বলি মই ভাবু যে মোৰ প্রেম বলি কলে বেলেক মই বুজি না পাওঁ মাৰ কথায়ে মনতায়ে মোৰ হেতুৱে মনতায়ে কিয় নাজানো সবে মোক খুদিছে যে তই হেতুক বেলেগকে এক্সপ্লেইন কৰিব পাৰিব যে লাভ টোৰ কাৰণে কি হয় হেতুৱে খুদে কিন্তু মোৰ মানে সেই মা ৱাৰ্ডটোতে সব এক্সপ্লেইন হৈ যায় বুলি মই ফিল কৰোঁ কাৰণ মোৰ ব্ৰেকআপ হ'লেও মোৰ লগত মা থাকে মোৰ ৰিলেশ্যনত থাকিলেও মোৰ লগত মা থাকে আৰু মোৰ কিবা লাইফত প্ৰব্লেম হ'লেও মোৰ মা থাকে মানে মা মোৰ সব জানে মানে ইচ এণ্ড এভৰিথিং জানে তেখেতে মানে মোৰ একো ছিক্ৰেটছ নাই তেখেতৰ পৰা মই কি বেয়া বস্তু খাওঁ মই কি বেয়া কাম কৰোঁ মই ক'ত যাওঁ কি কৰোঁ নকৰোঁ গোটেইখিনি বস্তু মই মাক জনাওঁ মানে মানে চব মোক প্ৰেম বুলি ক'লে মই মা বুলি ক'ম আৰু মোৰ বেলেগ নাই আৰু বুজিছে মা বুলি ক'লে সকলোৱে বুজে এটা শব্দই কাফি হয় বুজাব কোনো এক্সপ্লেনেশ্যন দৰকাৰে নাই চ' শেষত এটা লাষ্ট সৰু প্ৰশ্ন ইণ্ডাষ্ট্ৰী কোনোবা ক্ৰাছ এতিয়া মই তোমাক সেইজনীৰ কথা সোধা নাই যিগৰাকী মই ক'লো এক্ট্ৰেছৰ লগত মই সেইটো সোধা নাই এনে আৰু কোনোবা ক্ৰাছ মানে আমাৰ তেনেকৈ থাকে ন ভাল লাগে মানে ফিদা হৈ যোৱা দেখিলে বিৰাট ধুনীয়া লাগে এনেকুৱা বহুত আছে বাট এতিয়া ৰিচেণ্টলি মই কাম কৰি আছো পল্লৱী বা মোৰ বাৰ কেৰেক্টাৰ কৰিছে তেখেতে মৰিচিকাত মই তেখেতক বিৰাট ধুনীয়া দেখোঁ মানে মানে বাকীতো বহুত আছে তাত শ্যামন বা আছে আলিস্মিতা আছে সিহঁত চব ধুনীয়া বিৰাট ভাল অভিনেত্ৰী কিন্তু মই তেখেতক মানে সেইটো মোৰ ফিলিং আকৌ মানে মই তেখেতক এতিয়া বৰ্তমান মোৰ ক্ৰাছ পালে বিবাহ হৈছে কাৰণ মই তেখেতক ওচৰৰ পৰা পাওঁ ন উইদাউট মেকআপো পাওঁ উইথ মেকআপো পাওঁ মানে শ্বি ইজ ভেৰি বিউটিফুল আৰু তেখেতৰ কেৰেক্টাৰটো পুৰা ধুনীয়া মৰিচিকাত একদম পুৰা ভাল কৰিছে খুব ভাল টীম বিট মৰিচিকা বিট অন্তহীন খুব ধুনীয়া চিৰিয়েল হৈ আছে খুব ভাল হৈ আছে সেইটো কথাই কম চাব আপোনালোকে সকলো মানে অসমীয়া ইণ্ডাষ্ট্ৰীটোক সকলোৱে আগবঢ়াই নিয়াত সহায়ো হয় সেনেকে অন্তহীনতো দেখি আছে দীপাংকৰক মৰিচিকাটো দেখি আছে দুইখন ধাৰাবাহিক চাব মোৰ পিনৰ পৰা এইটো ৰিকুৱেষ্ট থাকিলে থেংক ইউ চ' মাছ দীপাংকৰ আৰু গোটেই লাইফৰ কাৰণে বেষ্ট অফ লাক অকল প্ৰেম নহয় গোটেই কেৰিয়াৰ হওক যিকোনো গোটেই ভৱিষ্যতৰ কাৰণে বেষ্ট অফ লাক আৰু কি ক'বা শেষত তোমাৰ অডিয়েঞ্চক আৰু তোমাকো ক'ম আমাৰ চবকে মই সেইটোৱে ক'ম যে সদায় নিজে ভাল পোৱা কামখিনি কৰি থাকক তুমিও কৰি থাকা আগুৱাই যোৱা চবে আগুৱাই যাব লাগে চবে ভালকৈ কাম কৰিব লাগে পজিটিভ থিংকিং সদায় ৰাখিব আৰু চেনেলটোক লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো ক্লিক কৰিব থেংক ইউ চ' মাছ বাই অ'কে বাই